এগৰাকী সম্ভাৱনাপূৰ্ণ দুৰ্ভগীয়া যুৱতী। গীত গাই নাচি ভাল পায় যুৱতীগৰাকীয়ে, কিন্তু নাচি ভাল পোৱা যুৱতীগৰাকী আজি ৰোগগ্ৰস্ত। গান গাই বিহু নাচি ভাল পায় তাই। বহু সময়ত ৰাইজৰ পৰা সমাদৰ লাভ কৰিছে তেওঁ, কিন্তু নাচি ভাল পোৱা ছোৱালীজনী আক্ৰান্ত হৈছে জটিল ৰোগত। দুৰ্গা পূজাৰ আনন্দৰ মাজতেই হঠাৎ অসুস্থ হৈ পৰিছিল ৰহাৰ নিহাৰিকা সিন্হা। চিকিৎসকে বহু পৰীক্ষা নিৰীক্ষা কৰাৰ অন্তত নিহাৰিকা মগজুৰ জটিল ৰোগত আক্ৰান্ত হোৱা বুলি জানিবলৈ দিয়ে। হঠাৎ যেন মূৰত সৰগ ভাঙি পৰে নিহাৰিকাৰ মাতৃৰ মূৰত। তেতিয়াৰে পৰাই এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে নিহাৰিকা। এবছৰ পূৰ্বে নিহাৰিকাই হেৰুৱাইছিল তেওঁৰ পিতৃক। পিতৃৰ মৃত্যুৰ পিছত ঘৰৰ সমস্ত দায়িত্ব মূৰ পাতি ল'ব লগা হৈছিল নিহাৰিকাই। গীত গাই বিহু নাচি পোৱা ধনেৰে দুটাকৈ ভায়েকক পঢ়োৱাৰ লগতে বহু কষ্টৰে ঘৰখন চলাই গৈছিল নিহাৰিকাই। কিন্তু নিহাৰিকা অসুস্থ হোৱাৰ বাবে এতিয়া উপযুক্ত চিকিৎসা তথা ঔষধ পাতি যোগাৰ কৰিব পৰা নাই মাতৃয়ে। চিকিৎসকৰ মতে নিহাৰিকাৰ মগজুত বাহ লৈছে ফিটা পেলুৱে। নিহাৰিকাৰ প্ৰয়োজনীয় চিকিৎসা কৰিবলৈ এতিয়া অসহায় মাতৃ, সেয়ে চৰকাৰৰ লগতে আন লোকৰ পৰাও সহায় বিচাৰিছে পৰিয়ালৰ লোকে। মোৰ ভাগিন হয় নিহাৰিকা সিন্হা, তাই আজি অলপ দিনৰ পৰা মানে মগজুটো অলপ খেলি মেলি এটা প্ৰব্লেম দিয়াৰ কাৰণে তাই এতিয়া চিকিৎসাধীন হৈ আছে। তাই এতিয়া মানে সম্পূৰ্ণ সুস্থ হ'বৰ কাৰণে আমি বহুত মানে ঘৰৰ অলপ মানে অসুবিধাৰ কাৰণে তাইক ভালকৈ ট্ৰিটমেণ্ট কৰিব পৰা নাই। সেইকাৰণে যদি সকলো ৰাইজে যদি সহায় সহযোগী আগবঢ়ায় বা আমাক হেমন্ত ছাৰেও যদি অলপ সহায় কৰে বা ফিজু ছাৰেও যদি সহায় কৰে আমি নথৈ সুখী হ'ম। ছোৱালীজনী অকলশৰীয়া, দেউতাক আজি ঢুকুৱা এবছৰ হ'ল আৰু ভায়েক দুটা আছে, তাই এই ঘৰখন সকলো ফালৰ পৰা মানে চকু কাণ চলাই আছে। এতিয়া সেই ছোৱালীজনীয়ে আজি এনেকৈ অসুস্থ হৈ পৰিছে। সকলো ৰাইজলৈ মই নমস্কাৰ কৰিছোঁ যে সকলোৱে যেন তাইক যেন সহায় সহযোগী আগবঢ়ায়। এই মোৰ ফালৰ পৰা ধন্যবাদ। যদি কোনো সহৃদয়বান লোকে নিহাৰিকাক সহায় কৰিবলৈ বিচাৰে তেনেহ'লে ভাৰতীয় ষ্টেট বেংকৰ এই নম্বৰত সহায় কৰিব পাৰে। ৰহাৰ পৰা ইন্দ্ৰ কুমাৰ নাথৰ ৰিপৰ্ট, টাইম ইট।